স্বাগতম। এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। নবম শ্ৰেণীৰ এজন ছাত্ৰক বহিৰাজ্যত, অসমৰ এজন যুৱকক, এজন ছাত্ৰক নৃশংস হত্যাকাণ্ড। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক দিব ওলাইছোঁ। বহিৰাজ্যত আক্ৰমণৰ বলি হ'ল অসমীয়া যুৱক, পুনৰ আক্ৰমণৰ বলি বহিৰাজ্যত অসমীয়া যুৱক। অৰুণাচল প্ৰদেশত বসবাস কৰা অসমীয়া যুৱকক নৃশংস হত্যা। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। বন্ধুৰ সৈতে কামৰ সন্ধানত চেন্নাইলৈ গৈছিল সোণটু গগৈ নামৰ যুৱকজন। বিগ ব্ৰেকিং এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ, চেন্নাইৰ এটা হোষ্টেলত দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰাৰ অভিযোগ যুৱকজনৰ বিৰুদ্ধে, যুৱকজনক হত্যা কৰাৰ অভিযোগ। যুৱকজন অৰুণাচল প্ৰদেশৰ নামচাই জিলাৰ বৰবিল গাঁৱৰ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো, বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত। বহিৰাজ্যত পুনৰ অসমীয়া যুৱক, যুৱক আক্ৰমণৰ বলি হৈছে। অৰুণাচল প্ৰদেশত বসবাস কৰা অসমীয়া যুৱকক হত্যা। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। সোণটু গগৈ যুৱকজনৰ নাম, অৰুণাচল প্ৰদেশৰ তেওঁৰ ঘৰ, কিন্তু তেওঁ অসমীয়া যুৱক হয়। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো। চেন্নাই ৰেলৱে ষ্টেচনত হত্যা কৰাৰ অভিযোগ, আৰু এইজন হ'ল সেই যুৱকজন যাৰ নৃশংস হত্যাৰ বলি হ'ব লগা হৈছে। সোণটু গগৈ নামৰ এজন যুৱকক নৃশংসভাৱে হত্যা দুৰ্বৃত্তৰ। চেন্নাইৰ এটা ষ্টেচনত দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰিছে যুৱকজনক। বহিৰাজ্যত পুনৰ আক্ৰমণৰ বলি হ'ল অসমীয়া যুৱক। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। চেন্নাই ৰেলৱে ষ্টেচনত হত্যা হোৱাৰ অভিযোগ উত্থাপন হৈছে যুৱকজনৰ। চেন্নাই এটা ৰেলৱে ষ্টেচনত দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰাৰ অভিযোগ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। বিগ ব্ৰেকিং নিউজ, বহিৰাজ্যত পুনৰ অসমীয়া যুৱকৰ ওপৰত আক্ৰমণ, নৃশংস হত্যাৰ বলি হৈছে যুৱকজন। চেন্নাইৰ এটা ষ্টেচনত দুৰ্বৃত্তই দাৰে ঘপিয়াই হত্যা কৰে যুৱকজনক। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাই আছো। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত। সকলোতকৈ ডাঙৰ খবৰ, বহিৰাজ্যত পুনৰ অসমীয়া যুৱকৰ ওপৰত আক্ৰমণ, সোণটু গগৈ নামৰ যুৱকজনক চেন্নাইৰ এটা ৰেলৱে ষ্টেচনত নৃশংস হত্যা কৰা হৈছে। আৰু সেই যুৱকজন এই যে আমি দেখুৱাই আছো ফটো তেওঁৰ, বিগ ব্ৰেকিং এই মুহূৰ্তত সোণটু গগৈ যুৱকজনৰ নাম, নৃশংস হত্যাৰ বলি হৈছে চেন্নাইত। বহিৰাজ্যত পুনৰ অসমীয়া যুৱকৰ ওপৰত আক্ৰমণ, চেন্নাইত কামৰ সন্ধানত গৈছিল বন্ধুৰ সৈতে, আৰু তাতে নৃশংস হত্যাৰ বলি হৈছে এই যুৱকজন। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো। নৃশংস হত্যাৰ বলি হৈছে অসমীয়া যুৱক।
চেন্নাইত